নমস্কাৰ শ্ৰদ্ধা চাবাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। শিক্ষামন্ত্ৰী মহোদয়ে এটি বিশেষ পোষ্ট দিছে আৰু ভিডিঅ'টোৰ জৰিয়তে সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। জনতা ভৱনত বিদ্যালয় পৰিদৰ্শকসকলৰ সৈতে অনুষ্ঠিত এক বৈঠকত মাধ্যমিক শিক্ষা, শিক্ষা হেতু, উচ্চ মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ উন্নীতকৰণ, স্ব আখৰ, ছেল্ফ বেছ বিদ্যালয়, শিক্ষকৰ বদলিকৰণ ইত্যাদি সন্দৰ্ভত পৰ্যালোচনা কৰোঁ। অৰ্থাৎ প্ৰত্যেকখন জিলাৰে ইন্সপেক্টৰ স্কুলসকললৈকে এখন বিশেষ বৈঠক অনুষ্ঠিত হৈ যায় শিক্ষামন্ত্ৰী মহোদয়। তাত শিক্ষা হেতুৰ লগতে যিবিলাক উচ্চ মাধ্যমিক বিদ্যালয়, উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈকে উন্নীতকৰণ কৰা হ'ব, স্ব আধাৰ, ছেল্ফ বেছ বিদ্যালয়ৰ বিষয়ে আলোচনা কৰা হয়, লগতে শিক্ষক বদলিকৰণৰ ওপৰতো পৰ্যালোচনা কৰে বুলি তেখেতে মত পোষণ কৰিছে। নতুন নামভৰ্তিৰ বাবে আমি মাধ্যমিক শিক্ষা আৰু বিষয় অনুসৰি শিক্ষক উপলব্ধ কৰাৰ বাবে পূৰ্ণোদ্যমে প্ৰস্তুতি চলাইছোঁ। যিহেতু হাইস্কুলবিলাক হায়াৰ ছেকেণ্ডাৰীলৈকে উন্নীতকৰণ কৰা হ'ব, উন্নীতকৰণ কৰাৰ লগে লগে তাত যিহেতু নতুন শিক্ষকৰ প্ৰয়োজন হ'ব, বিষয় শিক্ষকৰ প্ৰয়োজন হ'ব, তাৰ বাবেও প্ৰস্তুতি চলাই আছে বুলি তেখেতৰ প্ৰস্তুত মত পোষণ কৰিছে। গতিকে শ্ৰদ্ধা চাৰ্বাইদেউসকল, ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি আপোনালোকক জনালোঁ। শ্ৰদ্ধা চাৰ্বাইদেউসকল, নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক, ছাত্ৰ ছাত্ৰী, অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব।